এক দুই নিউট্রাল তিন নম্বর চারি পাঁচ এডাল মানে মই গিয়ার বনাই লৈছো, এতিয়া চাব দেই। ফার্স্ট গিয়ার, সেকেন্ড গিয়ার, থার্ড গিয়ার, ফোর্থ গিয়ার, ফিফথ, এফালে আনিলো মই রিভার্স। পাগলৰো এটা জাত আছে, কিবা এটা শিকিলেও মানুহে পাগল বুলি কয় নেকি? পাগল যা, কলৈ যোৱা? মই কলৈ যাওঁ বাদ দিয়া, ফোনটো কিয় অফ? কি কথা কোৱা হে, মোৰ মোবাইল বন্ধ থাকিব চোৱা। অফটো ৰাতি কলৈ গৈছিলা? কলৈ গৈছো, নাই যোৱাটো কলকো। কিবা এটা গোন্ধাইছে তোমাৰ মুখখন নেকি বাৰু? কি কথা কোৱা হে, ডাবৰ লাল দন্ত মঞ্জনে দাঁত ভৰিছো, কিয় গুণাব হে? নাই কিবা মদ মদ গোন্ধাইছে, চাওঁ চাওঁ দেখো, আ কৰা মুখখন আ কৰা। আরে বাবা, কেসটো কি? এ তে মই মন নাই খোৱাও, কেলে তুমি বিচাৰ? ৰাতি খাইছিলা সাগে? এ নাই খোৱা, এ ভগৱানৰ শপত হলতো। মই বিশ্বাস নকৰো। নকৰা নহয়, এই বাৰ নম্বৰ টেকা এখন আহিবলৈ দিয়া। কিয়? বাৰ নম্বৰ টেকা অগাত আজি জাপ দি মৰিম। এ হ'ব দিয়া, বিশ্বাস কৰিছো। কৰিছাতো, আৰু এতিয়া যোৱা, ইয়াত কোনোবাই দেখিলে বেয়া কথা হ'ব। মই যাওঁ। বাই বাই। বাই। ছোৱালী মানুহৰ মানে এই বস্তুটোৱে ভাল লাগে দেই, নিজৰ বুলি যে দুই ছেকেণ্ডতে বেল বনাই দিব পাৰি। বেল বনাব নোৱাৰে, মই বেলেগ বস্তু। ভগৱানে তোমাক স্পেচিয়েলি বনাইছে, নেনৰ তুমি টপ মডেল। এ ফটোৱা কথা কবলে নাহিব, মুঠতে আপুনি টেটুলেকে মদ খোপা কিয় গিলিছিলে সেইটো কওক। তোৰ বাপ্পাই খাইছিল মদ। হৰি, পিতাই গাজৰি কথা নকব কিন্তু দেই, মোৰ পিতাই এনেকে বেয়া বস্তু নেখায়। বায়ন্তে সুধিবিচোন, এবাৰ চুলাই খাই লৈ ভাওনাত ফুলত জোৰে চাপৰ মাৰি দিওঁতে কি হৈছিল? কি কথা কবলৈ আহিছে, আপুনি প্ৰমাণ দিব পাৰিব হা? প্ৰমাণ দিব পাৰিব? ঘৰৰ পৰা মতুৱাই আনিম মই। একে থকাকে মাতি দিবা, এটাটো আছেই ইয়াতে। এহ, প্ৰমাণ দিব নোৱাৰিলে নহয়, ময়ো চাই লম, কৈ দিছো কিন্তু। কিয় পেলাই দিলা? আছে, এই কোৱালিটিটোৱে ভাল লাগে অ ঘৈনীবিলাকৰ। যিমানে লম্ফ জম্ফ নকৰক, বাপেক মাকক টানি যদি কিবা এটা কৈ দিলো, যুদ্ধক্ষেত্ৰ এৰি ফুটি দিলা আৰু। ডেৰ ঘণ্টা মানলৈ মুখখন ফুলাই থাকিব আৰু, গালত আকৌ আংকুপাঞ্চাৰ চিকিৎসাটো কৰিব লাগিব। ৰাস্তাত লগ পোৱা নাই। প্ৰমাণটো চা, মাগতে বাথৰুমৰ পৰা নিজৰ বুলি আহিলো, কি প্ৰমাণ দেখুৱা দেখুৱাবা? হবিষ্যৰ হবিষ্য এটা তেনেকে নধৰিব দিয়ক, অহা নহাটো তাৰমানে মানুহটো বৰ দুখত আছে নিজৰ বুলি। কিয়? কেকেটা সন্তান হোৱাৰ ৰহস্যটো কালি কলেতো মোক নিজৰ বুলি। থ বাকলি, তাকে কলেগে সন্তান নোহোৱা ৰহস্যটো। বিশ্বাস নকৰিলে মোৰ বিৰাট খং উঠে ছাৰ। সঁচাই কৈছো ছাৰ, বিৰাট দুখৰ কাহিনী নিজৰ বুলি। হয় নেকি? অঁ ছাৰ, মানে কেকেদাই কোৱা মতে দেই, মানে কেকেদা আৰু মণিবোৰ যেতিয়া বিয়া হৈছিল,
মানে সেইদিনাখন যেতিয়া খোপাই সকলো যা যোগাৰ কৰিছে দেই, কৈ থাকোঁতে তাৰ পিছত সেইকেইটা মনিবৰ লগত সেইটো কৰিব লাগে কৰিব সেইটো নাই। ঐ কি কৈ আছ তই, কিকিটাহে কৈছে? মানে কেকেদা মণিবৰ যিদিনাখন বিয়া হৈছে, মানে কেকেদাৰ ৰুমটোলৈ সোমাই যাওঁ মণিবৰ কৈছে মণিবৰটো আৰু সেইটো বুলি ক'ব নালাগে হয় না দেউতা? কেকেদাটো কি কৈছে শুনিয়াৰ পৰা নুশুনে, তোক মই যাব দিছো নাই। হিষ্ট্ৰী শুনাব আহি পাগল, তাৰমানে তুমি মোক কি বিশ্বাস কৰা নাই ন? আকৌ ওলালে সি এইটো, সেয়া কেকেদাৰ মণিবৰ যে বাচ্চা নাই, কিয় না সেইটো মোক কালি কৈছে। যা না তই যা, কি কৈছে? বিৰাট দুখৰ ঘটনা অ, যিমানে নহওক বেয়া লাগে ন কেকেদালে, এটা কেকেদা তুমি এটা চাবা দেই, ভাল চামালি কৰি থকা মানুহ এটা ন, বাচ্চা যে নাই সেই কথাটো যে মোক কৈছে, মোক বিৰাট দুখ লাগিছে নিজৰ বুলি সেই কথাটো মই তাকে এতিয়া ছাৰৰ আগত কি হ'ল মানে মণিবৰ আছে মানে সেই বিছনাখনৰ ওপৰত বহি আছে হয়নে, কি কেইটা মানে ধুনীয়াকে দুৱাৰ এখন খুলি সোমাই গৈছে। কিন্তু ৰাস্তাত কিয় কাজিয়া কৰিব, ইমান বেয়া মাত কিয় মাতিব, কত মানুহ সেইফালে দি অহা যোৱা কৰি থাকে, এতিয়া পাব নহয় দিনডাল লকপত ভৰাই থৈ দিম এতিয়া। হেই নালাগে থক, কিয় ইমান সৰু কথা এটা যদি লকাপত ভৰাই থয় কথাটো ভাল নহব নহয়, এনেই ল'ৰাকেইটাতো মমাইৰ ফালে কোনোবা লাগে নি? নহয় মই এনে কথাটো কৈছো আপোনাক, নকবি মই আনিছো নহয় এইটো মোৰ কেচ, মোৰ কেচৰ ওপৰত মাত নিদিবি, বিয়াত যো বেয়া পাওঁ মই। হ'ব দিয়ক যাওক। কেনে মাৰ্ডাৰ কেচটো আনিছো নকওঁ আৰু, ল'ৰাকেইটা কলে গলগে পলাই দিয়া নাইতো। কমল, অই কমল, কওক বাইদেউ, ল'ৰাকেইটা কলে গলি ইয়াৰ পৰা, মই দেখা নাই, কি কৰি থাকো থানাখনত তই? আৰে মোৰ কামৰ অন্ত নাই, থানাখন মোৰ ওপৰতে নিৰ্ভৰ, ইয়ে গোটেই থানাখনৰ ইনচাৰ্জ, বাকলি সোনকালে ল'ৰাকেইটাক ধৰি আনগে, যা যা বিচাৰগে, যা যা। মোগলৰ বাচ্চা তেওঁ ক'ব মই ল'ৰাকেইটা ধৰি আনিব লাগে, আৰে মারপিট করার কারণে হে ম্যাডামে তোহতক ধরি আনছি, এখন মই কি করিম? কিবা এটা করি বসাই দিওক না স্যার। ও স্যার কথাটো ঘরত গম পালে দেউতাই মোক হুদাই নেড়িব স্যার। আরে কাইজা করি মুরছিল কিয়? কানত ধরিছো স্যার আর নকরো। হয় স্যার প্লিজ বাইদেউজনী কই কিবা এটা করি দিওক স্যার। উহ রাম মই কি করিম? ইয়ার পরা পঠিয়ার ব্যবস্থা এটা করি দিওক সুন। হ্যাঁ উস রাম, হব দে হব, কিবা এটা করিম। থ্যাংক ইউ আঙ্কেল। কি কলি আঙ্কেল? ইয়েস আঙ্কেল। কক আঙ্কেল কব ছয়ে হাই মুক যে এনেকে আপনি পয়সা পা দুলে থৈ আহিলে, তামনে মই ভিক্ষাৰী নিজৰ বুলি, ভিক্ষাৰী কাৰণে তো খুচুৰা পয়সা দিছো। হা মই কোনটো এংগুল পা ভিক্ষাৰী যে লাগে, নহলে মানুহ এনেকে ফুটফাটত বহি থাকে নেকি? হা এৰি ননসেন্স, তোক মই খাৰা খাৰা কিনি লব পাৰো, তোৰ সে 10টা মানুহ খাৰা খাৰা কিনিব পাৰো, বাট ন বাকি খাৰে খাৰে মই কিনি লোৱা মানুহ। ননচেন্স মানুহ, ভিক্ষাৰী বুলি ভাবিছিলে, মানুহ চিনি পোৱা নাই, এটা মেছেজটো আধা লিখা হল নহয়, ফোনে কৰি দিওঁ ৰহ। নেহা নেহা কলে গলগে বাৰু, ফোনটো বাজি আছে, ডক্টৰ হাৰ্ট, ডক্টৰে কিয় ফোন কৰিলে বাৰু, কলেই বা গল। টাইমত আকৌ ফোনডাল ৰিচিভেই নকৰে নহয়, অ
কত গল বারো একদম চুপচাপ থাক। হব বাৰু, আমি চাই আহিম এবাৰ নিজে। ঠিক আছে বাৰু দিয়ক, হব হব ঠিক আছে। ঐ বাইলু, লকাবত ভৰাই থৈ আহিলো। আহ বঢ়িয়া। ঐ বসুদা, সেইটো বিটিবাৰ কেছে আছিল, আপুনি কিয় লকাবত ভৰালে? মোক আংকুল বুলি মাতছি। আংকুলক আংকুল বুলি নামাতি কি বুলি মাতিব লাগে? হা কি কলি আংকল? কোনটো এংগলৰ পৰা আংকলে মই? এই বাকলি, সেইবোৰ বাদ দিয়ক না, মুঠতে লকাবত ভৰালে। সেইটোৱে হব মোৰ চাহটো। হওক আপুনি জিমত যাওক, বুঝিছে? জিমত গৈ বডিটো বনাই লওক, নহলে এতিয়া যে আপোনাক আংকুল বুলি মাতিছে, দুদিন ৰক, গ্ৰেণ্ডফাদাৰ বুলি মাতিব। কি কলি? গ্ৰেণ্ডফাদাৰ বুলি মাতিব আপোনাক। মোক গ্ৰেণ্ডফাদাৰ, মোক খলাই দিম। ও বাইদেউ, আপোনাৰ হাতযোৰ কৈছো, আমাক এৰি দিয়ক বাইদেউ। মই অনা কেছ হয়, ইমান সহজে ৰেহাই নাপাবি নহয় তহঁতি। বাইদেউ কিবা এটা কৰি বচাই দিয়ক, আপোনাক গাহৰি মাংস এক কিলো দিম। কি হল, কণ্ট্ৰলিয়া স্বৰ চিনি পাও? হা, আপোনাৰ চেহেৰাটো দেখিহে কৈছো খাব নোপো পাইছো। মোক এটা এটা হিচাপ লৈ আছো, চাই থাক তহঁতৰ।